হেই গাইজ, গুড মৰ্নিং। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। অলপমান ঘৰুৱা ব্যস্ততা আৰু কিবা কিবি অফিচিয়েল কামৰ কাৰণে বিজি হৈ আছোঁ, এইকাৰণে কোনো ধৰণৰ ডেইলি ব্লগছ বা দীঘলীয়া ভিডিঅ' দিব পৰা নাই। আজি এটা নতুন আইটেম খাব লৈছিলোঁ, ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ বুলি। আপোনালোকে হয়তো চিনি পাব পাৰে, কিন্তু মই আগতে কেতিয়াও খোৱা নাই। আমাৰ ঘৰৰ ওচৰতে এগৰাকী আণ্টি আছে, সেই আণ্টিগৰাকীয়ে ঘৰতে বনায় কিবা কিবি। মই প্ৰায়ে তেখেতৰ পৰা ডোচা অৰ্ডাৰ কৰোঁ, কিন্তু এইবাৰ তেওঁ ক'লে যে নতুন আইটেম এটা ট্ৰাই কৰি চোৱা বুলি। আইটেমটোৰ নাম হ'ল দাবেলি। আপোনালোকে হয়তো বহুতে জানিব পাৰে, কিন্তু মই আগতে কেতিয়াও খোৱা নাই, মই ফাৰ্ষ্ট টাইম ৰৈছোঁ। আৰু আইটেমটো হ'ল এনেকুৱা ধৰণৰ, মানে এইটো আপোনালোকে ইণ্ডিয়ান বাৰ্গাৰ বুলি ক'ব পাৰি। বাৰ্গাৰৰ নিচিনা দুটা বন আছে, বনৰ ভিতৰত কিবা কিবি সোমোৱা আছে, আৰু এইবিলাক ভিতৰত আছে আলু টিক্কি, তাৰপিছতে ডালিম আছে, আৰু ঢেৰ কিবা কিবি আছে। চ' ভাবিলোঁ যিহেতু নতুন আইটেম হয়, ট্ৰাই কৰি চাওঁ আৰু আপোনালোককো দেখুৱাওঁ বুলি। সেইকাৰণে মই অৱশ্যে ফাৰ্ষ্ট টাইম খাম দেই। বেয়া নহয়, নাৰিকলো আছে আৰু বাদামো আছে, ফুল লং বাদাম। আৰু কি পাত, নৰসিংহ নেকি, আৰু পুৰা বাদাম, বহুত কিবা কিবি। একচুৱেলি এইটো অৰিজিন আই গেছ গুজৰাটৰ হয়, গুজৰাট অৰিজিন, আৰু এটা পপুলাৰ ষ্ট্ৰীট ফুড হয়, বহুত ফেমাছ হয়। ইয়াৰ মেইন ইনগ্ৰিডিয়েণ্টছটো আলু, ডালিম আৰু বাদামে হয়, যিটো ইয়াত ভাল ভালকৈ দিয়া আছে। মই মানে এই ভিডিঅ'টো কৰি যিটো কৰিছোঁ, ভিডিঅ' আপলোড কৰাৰ পিছত লিংকটো ভাবিক পঠিয়াব লাগিব আণ্টিক, যে সঁচাকৈ ভাল বনাইছে। আগতে মই খোৱা নাই, এইটো আণ্টিয়ে মোক ক'লে তুমি এবাৰ ট্ৰাই কৰি চোৱা, সদায় খোৱা আইটেমকেইটাকে খাই থাকা, নতুন আইটেম এটা ট্ৰাই কৰকে দেখুৱা নাই ক'লে। তো ঠিক আছে, একবাৰ ট্ৰাই কৰি দিওঁ। তো ট্ৰাই কৰি বেয়া লগা নাই, অৱশ্যে ভালেই লাগিছে। তো এভৰিৱান, নেটতো আপোনালোকে পাই যাব দাবেলি ৰেচিপি। কেতিয়াবা যদি খোৱা নাই তেতিয়াহ'লে ট্ৰাই কৰি চাব পাৰে, কাৰণ আমি প্ৰায় খোৱা বস্তুবোৰ খাই থাকোঁ আৰু নতুন বস্তু ট্ৰাই নকৰোঁ। মইতো ভালে পাইছোঁ। ইয়াৰ প্ৰাইচটো আমাৰ ঘৰৰ ওচৰত ভাবিয়ে লৈছে 60 rupees, আৰু বাহিৰত হয়তো অলপ বেছি কম হ'ব পাৰে, নাজানো। চ' ট্ৰাই কৰিব।